নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু দ্য নলেজ হাব। আজি আমি ডিছকাছ কৰিম এটি ইম্পৰ্টেণ্ট স্কিমৰ বিষয়ে, যিটো হৈছে আছাম গভৰ্ণমেণ্টৰ এটি ইম্পৰ্টেণ্ট স্কিম, যিয়ে নেকি আমাৰ ডিগ্ৰী পাছ কৰা ষ্টুডেণ্টক বা ৰিচাৰ্চ স্কলাৰ বা গৱেষণা ষ্টুডেণ্টসকলক খুবেই হেল্প কৰিব। গতিকে এই স্কিমটো কোনে কোনে পাব আৰু স্পেচিয়েলি কোনে নাপাব সেই সবিষয়ে আমি আগত এই ভিডিঅ'ত ডিছকাছ কৰিম। গতিকে ভিডিঅ'টো এক ছেকেণ্ডত স্কিপ নকৰাকৈ আমাৰ লগত চাই থাকক, আৰু যদি ভিডিঅ'টো ভাল পায় তেনে আমাৰ চেনেলটো লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি পেলাই যাব। গতিকে আহক আজি আমি আমাৰ এই স্কিমটোৰ বিষয়ে ডিছকাছ কৰোঁ। চ' স্কিমটো হৈছে জীৱন প্ৰেৰণা স্কিম, অৰ্থাৎ CM জীৱন প্ৰেৰণা স্কিম। আৰু এই জীৱন প্ৰেৰণা স্কিমটো হৈছে অসম চৰকাৰৰ এটি নতুন উদ্যোগ, যি নিজৰ ৰাজ্যৰ নৱস্নাতক শিক্ষাৰ্থী মানে গ্ৰেজুৱেট পাছ কৰা ষ্টুডেণ্টসকলক আৰু গৱেষণা শিক্ষাৰ্থীসকলক অৰ্থাৎ ৰিচাৰ্চ স্কলাৰসকলক উৎসাহিত কৰাৰ উদ্দেশ্যে গৃহীত কৰা হৈছে এই স্কিমটো। আৰু ইয়াৰ মেইন উদ্দেশ্যসমূহ হৈছে যে অসম চৰকাৰী বা অনুজ্ঞাপত্ৰ বিশ্ববিদ্যালয় বা মহাবিদ্যালয়ৰ পৰা স্নাতক সম্পূৰ্ণ কৰা শিক্ষাৰ্থীসকলে সৰ্বোচ্চ 1 বছৰলৈ প্ৰতিমাহে 25,000 টকাৰ অনুদান লাভ কৰিব, আৰু বিকল্পৰূপে এগৰাকী শিক্ষাৰ্থীয়ে একবাৰৰ বাবে 25,000 টকা পাব। আৰু গৱেষণা শিক্ষাৰ্থীসকলে ৰাজ্যিক বা কেন্দ্ৰীয় বিশ্ববিদ্যালয়ত সম্পূৰ্ণ সময়সূচী অধ্যয়ন কৰা শিক্ষকৰ বাবে একবাৰৰ বাবে 25,000 টকা অনুদান, আৰু যদি দিব্যাংগ হয় তেন্তে তেওঁলোকে পাব 40,000 টকাৰ এটি অনুদান। এই উদ্যোগটো অসম চৰকাৰে 2025-26 বৰ্ষৰ বাজেটত ঘোষণা কৰা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত। আৰু ইয়াৰ মূল উদ্দেশ্য হৈছে স্নাতক শিক্ষাৰ্থীসকলক চাকৰি বিচাৰি থকা সময়ছোৱাত আৰ্থিক সুৰক্ষা দিয়াটো, সাক্ষাৎকাৰৰ প্ৰস্তুতি আৰু নিজৰ জীৱন চালনা কৰিবলৈ সহায় কৰাটো তথা জীৱন প্ৰেৰণা ৰূপে তেওঁলোকক উৎসাহিত কৰাটো। গতিকে মই অলৰেডি কৈছোঁ, এই স্কিমটোৰ নাম হৈছে চিফ মিনিষ্টাৰ জীৱন প্ৰেৰণা স্কিম, আৰু ডিপাৰ্টমেণ্টটো হৈছে স্কিল এমপ্লয়মেণ্ট এণ্ড এণ্টাৰপ্ৰিনাৰশ্বিপ ডিপাৰ্টমেণ্ট, গভৰ্ণমেণ্ট অফ আছামৰ ফালৰ পৰা। ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়া হ'ব 25,000 টকা প্ৰত্যেক মাহে ফৰ এ পিৰিয়ড অফ 12 মান্থ, মানে এবছৰৰ কাৰণে দিয়া হ'ব। আৰু ডেট লঞ্চ কৰা হৈছিল এই স্কিমটোত 3 নৱেম্বৰ 2025। আৰু এই স্কিমটো আপোনালোকে অনলি অনলাইন যোগেহে এপ্লাই কৰিব পাৰিব, অফলাইনৰ কোনো সুবিধা নাই। এবাৰ আমি চাই লওঁ অবজেক্টিভছ অফ CM জীৱন প্ৰেৰণা স্কিম। চ' ছাপোৰ্ট ফ্ৰেছ গ্ৰেজুৱেট ইন দিয়াৰ জব চাৰ্চ, নতুন পাছ কৰা গ্ৰেজুৱেট শিক্ষাৰ্থীসকলক বা ষ্টুডেণ্টসকলক যাতে জব চাৰ্চ বা পাবলৈ সহায় হয়, সেইবাবে আগবঢ়োৱা হ'ব এই অনুদানটি। আৰু এনকাৰেজ কৰিব ফ্ৰেছ গ্ৰেজুৱেট যাতে সিহঁতে যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিব পাৰে। তাৰ লগতে এম্পাৱাৰ ফ্ৰেছ গ্ৰেজুৱেট টু পাৰ্চু ছেল্ফ এমপ্লয়মেণ্ট। চ' কি লিখা হৈছে, ডিউৰিং দ্য লঞ্চ অফ দ্য স্কিম চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ছেইড, যে স্কিমটো লঞ্চ কৰাৰ সময়ত হিমন্ত বিশ্ব শৰ্মা ছাৰে কৈছিলে যে since I became the chief minister, I have focused on addressing the problems faced by our youth, যে মই চিফ মিনিষ্টাৰ হোৱাৰ পাছত যিবিলাক নেকি আমাৰ নতুন উঠি অহা ল'ৰা ছোৱালীবিলাকে যিখিনি ইছ্যু সিহঁতে ফেচ কৰিছে, সেইবাবে এই স্কিমটো লঞ্চ কৰা হৈছে যাতে তেওঁলোকক আগতীয়াকৈ ইয়াৰ জৰিয়তে কিবা বেনিফিটখিনি পাব পাৰে আৰু নিজৰ কাৰণে এটি জব পাব পাৰে, আৰু সেই জব পোৱাৰ আগত যিখিনি কষ্ট সিহঁতে সহ্য কৰিব লগা হয় তাৰ বাবে এই স্কিমটো আগবঢ়োৱা হৈছে। এবাৰ আমি এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চাই লওঁ এইটো CM জীৱন প্ৰেৰণা স্কিমৰ, যে দ্য এপ্লিকেণ্ট মাষ্ট বি এন পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম, অসমৰ পাৰ্মানেণ্ট বাসিন্দা হ'ব লাগিব। তাৰ লগতে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি গৈছে কি এবাৰ চাই লওঁ। দ্য এপ্লিকেণ্ট মাষ্ট বি এ ফ্ৰেছ গ্ৰেজুৱেট, 2025 ফ্ৰেছ গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব যিকোনো গভৰ্ণমেণ্ট বা পাব্লিক ইনষ্টিটিউশ্যনৰ পৰা, ষ্টেট বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, চিটুৱেটেড ইন আছামত থকা। আৰু ষ্টুডেণ্ট ফ্ৰম অ'পেন ইউনিভাৰ্চিটিজ এণ্ড প্ৰাইভেট ইনষ্টিটিউশ্যনছ আৰ নট এলিজিবল টু এপ্লাই ফৰ দিছ স্কিম। আৰু যিসকল ষ্টুডেণ্টে প্ৰাইভেট ইনষ্টিটিউশ্যনৰ পৰা পাছ আউট হৈছে তেওঁলোকে এইটো স্কিমত এপ্লাই কৰিব নোৱাৰিব। এমপ্লয়মেণ্ট ষ্টেটাছটো কি হৈছে, দ্য এপ্লিকেণ্ট শ্বুড বি কাৰেণ্টলি আনএমপ্লয়ড, আৰু তাৰ লগতে আনএমপ্লয়ড হ'ব লাগিব এইটো স্কিমৰ কাৰণে এপ্লাই কৰাৰ আগতে। এক্সক্লুজনখিনি এবাৰ চাই লওঁ। ফলোয়িং কেটেগৰিজ অফ দ্য কেণ্ডিডেটছ আৰ নট এলিজিবল টু এপ্লাই ফৰ জীৱন প্ৰেৰণা স্কিম। তলত দিয়া যিখিনি মই বৰ্তমান কৈ যাম সেইখিনিৰ আণ্ডাৰত যদি কোনোবা আছে তেতিয়াহ'লে তেওঁলোকে এইটো স্কিমত এপ্লাই কৰিব নোৱাৰিব। কি কি দিয়া আছে এবাৰ চাই লওঁ। চিলড্ৰেন অফ গভৰ্ণমেণ্ট এমপ্লয়িজ, চৰকাৰী চাকৰি কৰি থকাসকলৰ ল'ৰা ছোৱালীয়ে, while children of class 4 level employees will be able to receive the benefit, মানে grade 4 লেভেলৰ যিবিলাক পেৰেণ্টছৰ ল'ৰা ছোৱালী আছে সিহঁতে এইটো স্কিমত এপ্লাইৰ বেনিফিটটো পাব। চিলড্ৰেনছ অফ মিনিষ্টাৰ্ছ এণ্ড MLAs, MLA আৰু মিনিষ্টাৰ ল'ৰা ছোৱালীৰ কাৰণে ইয়াত কোনো এপ্লাই কৰাৰ সুবিধা নাই। চিলড্ৰেন অফ ৰেজিষ্টাৰ্ড কণ্ট্ৰেক্টৰ, গভৰ্ণমেণ্ট ৰেজিষ্টাৰ্ড কণ্ট্ৰেক্টৰসকলৰ ল'ৰা ছোৱালীৰ কাৰণেও এইটো ইয়াৰ সুবিধা দিয়া নহ'ব। তাৰ লগতে যিবিলাক পেৰেণ্টছৰ মান্থলি বা ইয়েৰলি ইনকাম 10 লাখৰ ওপৰত আছে তেওঁলোকেও ইয়াত এপ্লাই কৰিব নোৱাৰিব। এতিয়াবা চাই লওঁ হাউ টু এপ্লাই ফৰ জীৱন প্ৰেৰণা স্কিম। ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ DBT স্কিম পৰ্টেল এটি থাকিব, তাত আপোনালোকে অনলাইন যোগে যাব লাগিব। তাৰপাছত ইম্পৰ্টেণ্ট ৱেবছ লিংক কৰিব, দেন ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, দেন এটা নতুন ৱেব পেজ খুলিব, তাৰপাছত নিজৰ ডিটেইলছখিনি দি দিব লাগিব আৰু নিজক ৰেজিষ্টাৰ কৰি ল'ব লাগিব। আৰু ৰেজিষ্টাৰ কৰাৰ পাছত এটা অনলাইন এপ্লিকেশ্যন ফৰ্ম খুলিব, পাছত লগ ইন কৰি ল'ব, দেন আপোনালোকে নিজৰ অল ক্ৰেডেঞ্চিয়েলছ আৰু ডকুমেণ্টখিনি দি আপলোড কৰি দিব, দেন ছাবমিট বাটনত ক্লিক কৰি যিটো এপ্লিকেশ্যন হ'ব ছাবমিট কৰি দিব। আৰু এবাৰ ইম্পৰ্টেণ্ট ডেটছখিনি চাই লওঁ CM জীৱন প্ৰেৰণা স্কিমৰ, যে লঞ্চ কৰা হৈছিলে 3 নৱেম্বৰ 2025 আৰু
ষ্টাৰ্টিং ডেট অফ ছাবমিশ্যন ফৰ অনলাইন এপ্লিকেশ্যন 3 তাৰিখে আৰম্ভ হৈছে আৰু লাষ্ট ডেট দিয়া হৈছে 30 নৱেম্বৰ 2025 আৰু ষ্টেট লেভেল ভেৰিফিকেশ্যন বাই 31 ডিচেম্বৰ 2025 আৰু ষ্টেট লেভেল ভেৰিফিকেশ্যন হ'ব 31 ডিচেম্বৰ 2025 আগত আৰু ডেট অফ ডিবিটি ট্ৰান্সফাৰ ফ্ৰম 1 জানুৱাৰী 2026 অনৱাৰ্ডছ আৰু প্ৰথম ডিবিটি ট্ৰান্সফাৰ হ'ব মানে ডাইৰেক্ট বেংক ট্ৰান্সফাৰ কৰি যাব 1 ফেব্ৰুৱাৰী 2026ত দিয়া হ'ব। গতিকে এইখিনি আছিল আজিৰ ভিডিঅ'টো আৰু তাৰ লগতে মই জনাই দিওঁ ইয়াৰ ইম্পৰ্টেঞ্চ লিংকছখিনি অফিচিয়েল নটিফিকেশ্যন ৱেবছাইট গোটেইখিনি মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম যাতে আপোনালোকৰ কষ্ট নহয় বিচাৰোঁতে। যদি ভিডিঅ'টো ভাল পায় তেনে আমাৰ এই চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি পেলাই যাব।